আজি ইয়াৰ পাস্তা বনাম মেক্ৰনি। প্ৰথমতে মই কুকাৰত দুটামান চিটি দি বইল কৰি ল'ম। লগতে অকণমান নিমখো এড কৰি দিম যাতে ওপৰলৈ উঠি নাযায়। আৰু তিনিটামান চিটি দি দিম। এইটো অকণ সিজোতে দেৰি লাগে কাৰণ মই চুজি পাস্তা ইউজ কৰিছোঁ। মই পাস্তাটো দি থৈছোঁ বইল হ'বলৈ আৰু মই আপোনালোকক ভাবিলোঁ দেখুৱাই দিওঁ এইটো পাস্তা মই ইউজ কৰিছোঁ। বহুতজনতে আনি থৈছিলোঁ কিন্তু মই ইউজ কৰা নাছিলোঁ। আজি ভাবিলোঁ বনাই চাওঁ। একচুৱেলি আয়ুৱে নাখায়, তাক বনাই দিলে বস্তুবিলাক সি নাখায়, সেইটো কাৰণে মই বহুত বস্তু বনোৱা নহয়, তেনেকৈ আনি থৈ দিয়া হয়। আৰু এইটো 100% চুজি হয়, ন' ময়দা। ময়দা যোনখিনি এক কৰা বস্তু হয় সেইখিনি আনহেল্ডি হয় অলপমান, আৰু যোনখিনি চুজি বা আটা দি বনোৱা বস্তু হয় সেইখিনি হেল্ডি হয়, সেইটোৱে কথা। সেইটো কাৰণে মই পাস্তা চাস্তা বা যি বস্তুৱে হওক এনেকুৱা বস্তুবিলাক চুজি আনিবলৈ চেষ্টা কৰোঁ, চুজি খোৱাবলৈ চেষ্টা কৰোঁ। আৰু এতিয়া এইখিনি বইল হৈ লওক, তেতিয়ালৈকে বইলক আমি বিছনাখন পাৰিম। হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি ব্লগটো এনেকৈয়ে ষ্টাৰ্ট কৰিছোঁ। টিভিটো লাগি আছিলে, বন্ধ কৰি লৈছোঁ। আৰু এতিয়া বাজিছে 11টা বাজিছে আৰু মই ব্ৰেকফাষ্ট বনাবলৈ লৈছোঁ। আজি দেৰি হৈ গ'ল আৰু চিটি আহি গ'ল। আৰু ব্লগটো শেষলৈকে চাই থাকিব, ভাল লাগিলে লাইক শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব। যদি নতুন হয় ছাবস্ক্ৰাইব কৰি চাইডে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিবলৈ নাপাহৰিব, যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। এতিয়া ব'লক প্ৰথমে বিছনাখন ঠিক কৰিলোঁ, আয়ু তাতে খেলি আছে, বিছনাখন ঠিক কৰিলোঁ। তাৰপিছতে বাকীখিনি কাম কৈ থাকিম আৰু আপোনালোকক একদম লাষ্টলৈকে কি কৰোঁ দেখাই চাই থাকক ভিডিঅ'টো। আৰু ইফালে এই পেনখন মই পাতি লৈছোঁ। আৰু এতিয়া ভেজিটেবল অইল দি দিম। আপোনালোকে লগতে বাটাৰ অকণ ইউজ কৰোঁ বুলি ক'লেও ইউজ কৰিব পাৰে। আৰু এতিয়া ইয়াতে পিঁয়াজ দি দিম। চব্জি থাকিলে বেছি ভাল হয়, কেপচিকাম, চুইট কৰ্ণ, গাজৰ, তাৰপৰা ব্ৰকলিও দিব পাৰে, চব্জি থাকিলে ভাল হয় একচুৱেলি। মোৰ ওচৰত আজি দি আছে সেয়াই দি বনাইছোঁ, আৰু সেইটো বেয়াও হৈ যাব নহ'লে, সেইটো কাৰণে নহয় বুলি কৈ বনাই দিম। আৰু এইখিনি অকণমান গ'ল্ডেন কালাৰ হৈ গৈছে, এতিয়া মই ইয়াত দি দিম অকণমান আদা নহৰু পেষ্ট। যদি আদা নহৰু পাউডাৰ থাকে খাবলৈ বিলাদি পেষ্ট দিলে একদম চিম্পলকৈ আজি বনাইছোঁ। আৰু অকণমান মই আটা পাউডাৰ দি দিছোঁ, আৰু লৰাই থাকিব লাগিব সেইখিনি দি। এতিয়া অকণমান গাখীৰ দিম, মিলাই ল'ম ভালদৰে। ভালদৰে মিলাই দিব যাতে আটাখিনি গোটা গোটা হৈ নাথাকে। আৰু এইখিনি ধুনীয়াকৈ ডাঠো হৈ গ'ল, মিলিও গ'ল। এতিয়া আমি পাস্তাখিনি দি দিম ইয়াত।
দিছো আর ভালদরে মিলাই লম আজি খিনি পানি থাকিব পাস্তা হেখিনি দি দিব পাইব ম ইয়া রেসিপিটা একদম ভালদরে আপোনালোক দেখাম আজি থুমুল কো দেখাইছো যেহেতু ব্রেকফাস্টত বনাইছো আর আয়ু কারণে ম জলকিয়া সলকিয়া একুয়ে দিয়া নে খিনি যেহেতু কে বনালো হের কারণে দেখাইছো আর এটা অকমান নিমক দি দিম পাড়ানো করি সুগারও দি দিম চেনি ধুনিয়াক লড়াই মিলাই লম অকমান ৰেডি থাকিবলৈ দিম মই অকণমান থৈ দিওঁ বুলি ভাবিছিলোঁ পিছবেলা বোলো খাব নেকি কিন্তু সেইখিনিও দি দিলোঁ যিহেতুকে ই এবাৰ খালে বস্তু নাখায় এতিয়া মই অকণমান মেয়নিজো দি দিম টেষ্টৰ কাৰণে আৰু চিজ থাকিলে চিজো দিব পাৰে চব্জি থাকিলে খাবলৈ বিৰাটেই টেষ্টি হয় আৰু মই যিখিনি পানী আছিলে যে পাস্তা বনোৱা বইল কৰা পানী সেইখিনিয়ে দিছোঁ বেলেগ মই একো পানী এড কৰা নাই যদি আপোনালোকৰ দাঁত দাঁত টাইপৰ লাগে তেতিয়া আৰু অকণমান পানী এড কৰি দিব পাৰিব আৰু এইখিনি মোৰ ৰেডি হৈ গ'ল বেছি যদি শুকুৱাই দিওঁ থপথপীয়া টাইপৰ হৈ যাব সেইখিনি মই বন্ধ কৰি লৈছোঁ এতিয়া আয়ুৰ কাৰণে উলিয়াই ল'ম আৰু আমাৰ কাৰণে অকণমান মই জালুকৰ গুড়ি দি দিম হৈ যাব আজি মূৰত কিবা এটা লগাম বুলি ভাবিছিলোঁ সেয়াও নহ'ব চাগে এতিয়া মই খাই লওঁ আয়ুকো খুৱাই দিওঁ প্ৰথমতে মই টেষ্ট কৰি অকণমান আপোনালোকক কৈ দিছোঁ বিৰাটেই টেষ্টি হৈছে একো যদিও চব্জি তব্জি নাই বিৰাটেই টেষ্টি হৈছে বনাই খাইছে বাৰু মোক জনাবলৈ নাপাহৰিব যে কেনেকুৱা লাগিল আৰু এতিয়া আমি তেনেকৈ খাই লওঁ তাৰপিছত আপোনালোকক লগ পাইছোঁ আয়ু খোৱা খোপা বান্ধিছে কোন এইটো কোন মই নোযোৱাকে নাখাওঁ দেই চুপা অমিতা গছ যেনি মই মূৰটো ধুলোঁ কিন্তু মূৰটো মানে ধুবলৈ মোৰ মন নাযায় একচুৱেলি বান্ধিবলৈকে নাপাওঁ আৰু মই টিকলিটোক আমি থৈ আহিলোঁগৈ আৰু এতিয়া দুটাই বাজিলে কিন্তু আজি মই ভাত চাত একোৱে বনোৱা নাই আৰু ৰুটি এটা বনাই দিম আৰু কেইন আহিছে ওপৰত আৰু আমি খাম ফল মূল কিবা কিবি আম চাম কল চল আছে সেইবিলাক খাম একদমেই ভাত খাবলৈ মন জানে আৰু ইউকলৈ ইয়াৰ ভাত খাবলৈ মন জানে ইয়াত ডিউটিলৈ যাব সেয়া খাম সেইটো কাৰণে আৰু মই গাটো ধুই মেলি মই তেনেকৈ বান্ধি সেইখন কাপোৰখন বান্ধি থৈ দিছিলোঁ তাৰপিছত পোৱালিক থ'লোঁগৈ এতিয়ালৈকে মই একো কৰাই নাই ইমান গৰম উঠিছে নহয় আৰু তলতে আছে আৰু আমি আহিছোঁ অকণ ওপৰলৈ কাইলৈপা সাত লাগিব কাইলৈপা লাগিব সাত তাৰপিছত যামো সেইকাৰণে পাৰি লওঁ বুলি ভাবিছোঁ আৰু পাৰি আছে ঢেৰ লাগিছে অকণ অকণ কেঁচা হৈ আছে কিছুমান পকিছে সেইবিলাক লৈ মেলি যাওঁ তললৈ লৈ লওঁ ইমান গৰম উঠিছে নহয়
আৰু উইনি সুইটো উইনি আহিছে সুইটো নাই হা সুইটো গৰমত নাহে আৰু আমাৰ উইনি এজনী উইনি মানে আহিব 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 তো পুৰা ডাঙৰ ই এইটো ডিজাইনে বেলেগ দেখোন আধা পকা ধুই লোৱা আমাৰ উইনি এতিয়া গ'লগৈ উইনি বহুত গৰম উঠিলে সেইকাৰণে তললৈ গ'লগৈ চুইটো ওচৰলৈ আৰু সঁচাকৈ বিৰাট গৰম গোটেই ঘামি পানী পানী হৈ গৈছোঁ আৰু আমাৰ গৈ আছে ক'লৈ গৈছে কি কৰিবলৈ গৈছে নাজানো আৰু আম পাৰিবলৈ গৈছে আম আৰু কল ন ৰ'বই পৰা নাই পুৰা খাইছে পেট পেলাই পেলাই মানুহে নেখাই পায় খাই পেলাই ৰুটি এটা বনাই দিব লাগিব কিন্তু এতিয়া আম অকণ খোৱাবলৈ ট্ৰাই কৰিছোঁ তাক কেজি গায়ে ধোৱা নাই বহুত লেতেৰাই চুইচ অফ হৈ গ'ল ইমান গৰম উঠিছে মই ভাবিছিলোঁ এতিয়া অকণমান এ চিটো লগাম মুখা চুখা ধুই আহিছোঁ এ চিটো লগাম তাৰপিছত কাপোৰ এখিনিমান আছে জাপিবলৈ এ চিটো লগাব নোৱাৰা বেটা কাৰেণ্টটো গুচি গ'ল তাৰপিছতে অকণ পঢ়িম বুলি ভাবিছিলো কিন্তু এয়াহে কাৰেণ্টটো গুচি গ'ল আৰু কাৰেণ্টটো কিবা থপক কৰিলে জানো কি কৰিলে কাৰণ কাৰেণ্টটো গুচি গ'ল এতিয়ালৈকে মই মানে ৰাতিপুৱাৰ পৰা একো কৰাই নাই এতিয়া জাষ্ট মুখাত গৈ ধুই আহি মোৰ চুলিখিনি বান্ধি ল'লো আৰু ভাবিছিলোঁ অকণ পুহিম কিন্তু এয়া গতি আৰু আয়ুক মথনি ৰুটি বনাই দিলোঁ আমি আম খালোঁ জুচ খালোঁ আৰু কল চল কিবা কিবি এইবিলাক খালোঁ পাপা ডিউটি গৈছে আজিকালি নহয় আয়ু ইমানেই কান্দোৰা পেনেৰা হৈছে ফেনখনো লগাই থ'ব নোৱাৰে ফেনখন লগালে কওঁ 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 আৱাজ বেলেগ কান্দোৰা হৈছে মানে অনবৰতে একো ক'বই নোৱাৰে সি একদম চকু পানী উলিয়াই দিয়ে কান্দিয়ে দিয়ে অকণমানতে ভালো হৈ যায় কিন্তু কান্দি দিয়ে সি পে পে কৰে আৰু আৰু মোৰ একদম গৰমত পুৰা গালখন ৰঙা ৰঙা উঠি ওপৰলৈ গৈছিলোঁ যে ৰঙা ৰঙা হৈ কিবা দাগ হোৱাৰ নিচিনা একদম সৰু সৰু গুটি গুটি উঠাৰ নিচিনা কিবা এটা হৈ গৈছে কিনো কৈছে জানো কাৰেণ্টটো এবাৰ আহিছে এবাৰ গৈছে তাৰপৰা এতিয়া বৌলক তেনেহ'লে একেবাৰে পাকঘৰলৈ যাওঁ কিবা এটা বনাওঁগৈ সি কৈছে কিবা পাতলা কিবা এটা খাম বেছি হেভিও নহয় পাতলাও নহয় কি বনাম তাকে ভাবিয়ে পোৱা নাই বৌলক তেনেহ'লে কিবা এটা বনাওঁগৈ চাওক আপোনালোকৰ কামত আহিব এতিয়া টমেট' ৰাইচ বনাবৰ কাৰণে কুকাৰ এটা লৈছোঁ ইয়াতে ভেজিটেবল অইল দি দিছোঁ আৰু আপোনালোকে বাটাৰ বা ঘিউ দিব পাৰে আৰু এতিয়া গোটা মছলাখিনি তাতে দি দিম জিৰাত লং ইলাইচি দিছোঁ আৰু নিজৰ মন পচন্দৰ দিব পাৰে আপোনালোকে মই তেজপাতো দিছোঁ আৰু এতিয়া পিঁয়াজ দি দিম মিডিয়াম চাইজৰ পিঁয়াজ এটা দি দিছোঁ আৰু মই একদম কম পৰিমাণে বনাইছোঁ দুটাই মানুহে খাব পৰা যিহেতুকে ইভিনিং টাইমত বনাইছোঁ সেইটো কাৰণে কমকৈ লৈছোঁ বস্তুখিনি নিজৰ আন্দাজত লৈ ল'ব এতিয়া পিঁয়াজখিনি গ'ল্ডেন ব্ৰাউন হোৱালৈকে ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া মছলা দিছোঁ ধনিয়া এচামুচ জিৰা এচামুচ আৰু গৰম মছলা আধা চামুচ আৰু এতিয়া কিউব কিউব আকৃতিত মই আলু কাটি দি দিছোঁ আৰু অকণমান পানী এড কৰি দিলোঁ যাতে জ্বলি নাযায় আৰু যিহেতুকে টমেট' ৰাইচ টমেট' মই ডাঙৰ চাইজৰ এটা ইউজ কৰিছোঁ আৰু কেইপিচমান মাংসও আছিলে মোৰ ৰাতিৰ কাৰণে মাংসটো আছিলে মাংসটো আপোনালোকে স্কিপ কৰিব পাৰিব একেবাৰে নিদিয়ে ইয়াত কিন্তু মোৰ যিহেতুকে আছিলে মই দি দিলোঁ আৰু ইয়াত নিমখো অকণমান এড কৰি দিছোঁ আৰু হালধিও এড কৰি দিম প্ৰয়োজন অনুসৰি হালধিও আপোনালোকে স্কিপ কৰোঁ বুলি ক'লে কৰিব পাৰে কিন্তু কালাৰটো ভাল লাগে সেইটো কাৰণে মই দি দিছোঁ আৰু এতিয়া ভালদৰে মিলাই মছলাখিনি একদম পূৰা তেল ওলাই যোৱালৈকে ভাজি ল'ম আৰু অকণমান মই আদা নহৰু পেষ্টো এড কৰি দিছোঁ এতিয়াই আপোনালোকে পিঁয়াজৰ লগতো এড কৰি দিব পাৰে আৰু এতিয়া
চাউল মই বাসমতি চাউল একদম একাপতকৈও কম মই তিয়াই ৰাখিছিলোঁ 15 মিনিটমান এইখিনি দি দিছোঁ একেবাৰে পোলাও টাইপত বনালেই হ'ব এতিয়া অকণমান ভাজি ল'ম তেলখিনি এতিয়া ওলাই গ'ল এতিয়া আমাৰ পানী যিহেতুকে এড কৰিবলৈ লাগিব আমাক পানী এড কৰিবলৈ কৰা আগতে মই অকণমান চেনিও এড কৰি দিছোঁ যাতে ব্লেলেঞ্চ হৈ যায় সোৱাদটো আৰু এতিয়া পানী এড কৰি দিম পানী মই যিহেতুকে আধা কাপতকৈও কম দিছোঁ পানী এক কাপতকৈও কম দিছোঁ পৰিমাণটো একদম ঠিকে দিব আৰু এতিয়া এটা চিটি আহিবলৈ দিম আৰু এইখিনি হৈ যাব পোলাও টাইপত হ'লে হৈ যাব আৰু খাবলৈ বহুত টেষ্টি হয় বনাই খাই যাব আৰু মোৰ সেয়া বনাওঁতে অৱস্থাটো চাওক গোটেই ৰঙা হৈ এতিয়া মই অকণমান বহি লওঁ নহ'লে মৰিয়ে থাকিম চাগে আৰু চাওক মই তাত কিবা কৰি থাকোঁতে এইবোৰ আয়ুৱে গোটেই অৱস্থা নাই এইবোৰ যে মই এইটো কৰিব নোৱাৰোঁ আৰু যদি মানে যেনেকৈ পানী চানী নোখোৱাকৈ মানুহে যদি কাম কৰি থাকে নহয় মানুহৰ মানে আৰু অকণমান বাহিৰলৈ গৈছে এতিয়া ময়ো ওলাই যাম প্ৰথমতে ই আহি লওক খাই মেলি লওঁ তাৰপিছতে ওলাই যাম আৰু সেইটো কুকাৰটো খুলি খোৱাই অকণমান খোজকাঢ়ি আহিলোঁ আৰু ইমানেই গৰম যে কি ক'ম ফেনখনো ভালকৈ লগা নাই কাৰণ আমাৰ ভল্টেজটো এতিয়ালৈকে অহাই নাই ভল্টেজটো আপ ডাউন গৈ আছিলে এতিয়া একেবাৰে গুচিয়ে গ'ল মই একদম লাইটটো সন্মুখত আহি লৈছোঁহি মানে ক'লা ক'লা ওলাব আৰু আজি ভিডিঅ'টো তেনেহ'লে ইমানতে সামৰি দিওঁ যদি ভাল লাগিলে লাইক শ্বেয়াৰ আৰু লগতে যদি নতুন হয় তেতিয়া ছাবস্ক্ৰাইব কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে আৰু যোনে যোনে অলৰেডি ছাবস্ক্ৰাইব কৰিছে বহুত বহুত ধন্যবাদ আৰু তেনেকৈ চাই থাকিব মৰম দি যাব আৰু আজি ভিডিঅ'টো ইমানতে সামৰি দিওঁ সকলো সুস্থ থাকক সুখী থাকক পজিটিভ থাকক তাৰ কামনাৰে বাই বাই গুড নাইট আৰু লাভ ইউ অল